হেল্ল' বন্ধুসকল, নমস্কাৰ। মই দীপাংকৰ বৰা, আপোনালোকে চাই আছে ক্রিয়েটিভ মাইণ্ড আসাম। বন্ধুসকল, আজিকালি অনলাইন শ্বপিং কৰা এটা ট্ৰেণ্ডিং হৈছে। সকলোৱে অনলাইন শ্বপিং কৰে, আপুনিও কৰে, ময়ো কৰোঁ। আৰু অনলাইন শ্বপিং বুলি ক'লে সাধাৰণতে স্নেপডিল বা ফ্লিপকাৰ্টৰ নাম ল'বই লাগিব। গতিকে আজি আমি চাওঁ, হওকচোন, স্নেপডিল আৰু ফ্লিপকাৰ্টে একেটা বস্তুতে কোনটোৱে কিমান দাম লয়, কোনটোৱে বেছি দাম লয়, কোনটোৱে কম দাম লয়, আমি চাওঁ হওকচোন। আমি সাধাৰণতে দুটামান মোবাইলৰ দাম চাওঁ আজি কোনটোৱে কিমান লয়। আমি ফ্লিপকাৰ্টত প্ৰথমতে চাইছোঁ, সেইটো ৰেডমি নোট 5 প্ৰ', এইটো দেখিছে ৰেডমি নোট 5 প্ৰ' ব্লেক 64 GB। ইয়াৰ দাম হৈ গ'ল আপোনাৰ 14,999 টকা। এইটো ৰেডমি নোট 5 প্ৰ' ৰেড একেই 14,999 টকা। এই একেটা বস্তুকে আমি এতিয়া স্নেপডিলত চাওঁ হওকচোন, ইয়াত স্নেপডিলত একেই দাম হয়নে নহয় একেটা বস্তুতে। ৰেডমি নোট 5 প্ৰ' এইটো দেখিছে ৰেডমি নোট 5 প্ৰ' 64 GB ৰাম, 4 GB ইণ্টাৰনেল মেমৰি, 4 GB ৰাম, একেই একেটাই বস্তু হয়। কিন্তু দামটো আপুনি একেই নেদেখিব। দামটো চাওক 15,699 টকা, কিন্তু ফ্লিপকাৰ্টত আছিলে 14,999 টকা। ইয়াত সম্পূৰ্ণ 699 টকা হ'লে 700 টকা আপোনাৰ স্নেপডিলত বেছি একেটা মোবাইলতে একে সময়তে দাম। গতিকে আপুনি চিন্তা কৰক, 700 টকা কিমান এটা বেছি ডিফাৰেঞ্চ আপোনাৰ। আপুনি একেটা মোবাইলতে ইয়াত কিনিলে বেছি ভৰিব লাগিব আৰু ফ্লিপকাৰ্টত 700 টকা এটা কম ভৰিব লাগিব। গতিকে বন্ধুসকল, আপুনি দেখিলে আপোনাৰ চকুৰ আগত কোনটো বস্তু একেটা এপ বস্তুকে দুটা এপছে কেনেকৈ বেলেগ বেলেগ কিমান ডিফাৰেঞ্চ দাম লয়। গতিকে আপুনি যেতিয়া ইয়াৰ পিছত অনলাইন শ্বপিং কৰিব, যিকোনো বস্তু কিনিব, তেতিয়া মই ভাবোঁ এই ভিডিঅ'টো আপুনি মনত পেলাই আপুনি এটা দুটা নহয়, আপুনি আপোনাৰ ওচৰত যিমান এপছ থাকে সকলোতে চাওক একেটা বস্তুতে কিমান দাম লয় আৰু যোনটোত কমত পায় সেইটোতে কিনক। আপোনাৰ ৰেহাই কৰক, আপোনাৰ উন্নতি হওক। ধন্যবাদ। মোৰ ভিডিঅ'টো যদি ভাল লাগিলে লাইক এটা কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব, যাতে মোৰ ভিডিঅ' দিলে আপুনি সকলোতকৈ আগত পায়। তেতিয়ালৈকে বাই বাই।